নমস্কাৰ বিএসসি নাৰ্ছিঙৰ 18 নম্বৰ ক্লাছটোলৈ সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে বিশ্বাখী বন্ধু ইউটিউব চেনেল। যদিহে আপোনালোকে আমাৰ চেনেলত আজি প্ৰথমবাৰ নতুন আহিছে, বিশ্বাখী বন্ধু ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি নিজৰ কৰি ল'ব। পৰীক্ষাৰ কাৰণে মাজত মাত্ৰ এটা দিন আছে। সকলো সাজু হৈছেনে? আমি যিমান পাৰি সিমান চেষ্টা কৰিছোঁ ৰেগুলাৰলি 2-3টা ক্লাছ কৰি। যোৱাকালি আমি 3টা ক্লাছ কৰিছিলোঁ। আজি আমি যিকেইটা পাৰি ক্লাছ কৰিম আৰু লগতে আমি মক টেষ্ট কৰিম এটা লাইভ, ঠিক আছে? চ' মক টেষ্টটো সন্ধিয়া মানে কৰিম আৰু তেতিয়ালৈকে আমি বায়'লজি, কেমেষ্ট্ৰি, ফিজিক্সৰ যিকেইটা চেপ্টাৰ ৰৈছে আমি চেপ্টাৰ ৱাইজ ডিছকাছ কৰি আছোঁতো, গতিকে চেপ্টাৰ ৱাইজে আমি চাম আৰু লগতে মিক্স কুৱেশ্যন দিম, তোমালোকে ক্লাছবোৰ কৰিবা। আৰু যদি তোমালোকে ভাবা যে লাষ্ট টাইমত PDF কেইটা লৈ ল'ব বিচাৰা, 149 rupees পে' কৰি লাষ্ট টাইমত PDF কেইটা ল'ব পাৰিবা। তোমালোকৰ এই PDF কেইটা অকল BSc নাৰ্ছিঙৰ কাৰণে নহয়, আগন্তুক পৰীক্ষাৰ কাৰণেও সুবিধা হ'ব। গতিকে তোমালোকে এই নাম্বাৰটোত পে'মেণ্ট কৰি কেনেকুৱা ধৰণৰ কুৱেশ্যন আমি দিছোঁ যদি চাব বিচাৰা, এই নাম্বাৰটোত পে'মেণ্ট কৰি হোৱাটছআপত স্ক্ৰীনশ্বট দি দিব, PDF পাই যাব, ঠিক আছে? চ' আমাৰ নাম্বাৰটো হৈছে 8638686390। এইটো আমাৰ গুগল পে' ফোনপে' নাম্বাৰ। এইটো নাম্বাৰত পে'মেণ্ট কৰি আপোনালোকে এইটো নাম্বাৰতে হোৱাটছআপত স্ক্ৰীনশ্বটটো দিব লাগিব, PDF পাই যাব। এতিয়া আজি আমি চাম বায়'লজিৰ দুটা চেপ্টাৰ 7 যাৰ নাম হৈছে ইভলিউশ্যন আৰু চেপ্টাৰ 8। গতিকে দুটা চেপ্টাৰ চাম মষ্ট ইম্পৰ্টেণ্ট, যিকেইটা কুৱেশ্যন লৈ আহিছোঁ ভালকৈ মন দিবা। প্ৰথমৰ পৰা আমি ক্লাছ কৰিছোঁ, তোমালোকে ইমান ধুনীয়াকৈ ক্লাছ কৰিছা, বিশ্বাসী বন্ধুক মৰম দিছা। গতিকে মই ভাবোঁ তোমালোকে পৰীক্ষা ভাল হ'বই লাগিব আৰু তোমালোকে আমাৰ ক্লাছ কৰি নিশ্চয়কৈ ভাল পাইছা বা পোৱা নাই কমেণ্ট কৰিবা। গতিকে এই চেপ্টাৰটোৰ নাম হৈছে ইভলিউশ্যন, ঠিক আছে? যিটো চেপ্টাৰ হৈছে ইভলিউশ্যন, এই চেপ্টাৰটোৰ পৰা যিকেইটা ইম্পৰ্টেণ্ট কুৱেশ্যন গোটেইকেইটা আমি উলিয়াইছোঁ। গতিকে প্ৰথম কুৱেশ্যনটো তোমালোকৰ স্ক্ৰীণত আছে। প্ৰথম কুৱেশ্যনটো কি হ'ব? এনচাৰ কোৱা। হু প্ৰপ'জ দ্য থিয়ৰী অফ নিউট্ৰিয়েল চিলেকশ্যন, নিউট্ৰিয়েল বুলি কৈছোঁ, নেচাৰেল চিলেকশ্যন দেই। হু প্ৰপ'জ দ্য থিয়ৰী অফ নেচাৰেল চিলেকশ্যন, প্ৰাকৃতিক নিৰ্বাচনৰ তত্ত্ব কোনে প্ৰস্তাৱ কৰিছিল? লামাৰ্ক, ডাৰউইন, মেণ্ডেল, হাগডেভাইৰ্ছ। যিটো আমাৰ প্ৰাকৃতিক নিৰ্বাচন বা নেচাৰেল চিলেকশ্যন, এই থিয়ৰীটো কোনে প্ৰপ'জ কৰিছিল? আমি সকলোৱে জানো ডাৰউইনে প্ৰপ'জ কৰিছিল। গতিকে মনত ৰাখিবা, হু প্ৰপ'জ বুলি ক'লে হু প্ৰপ'জ দ্য থিয়ৰী অফ নেচাৰেল চিলেকশ্যন, দ্য কাৰেক্ট এনচাৰ ইজ ডাৰউইন। মনত থাকিব। নেক্সট কুৱেশ্যন, দ্য বুক অৰিজিন অফ স্পেচিছ ৱাজ ৰিটেন বাই, এই কিতাপখন কোনে লিখিছিল? দ্য বুক অৰিজিন অফ স্পেচিছ, লামাৰ্ক, ৱেলেক, চাৰ্লছ ডাৰউইন, হেকেল। কোনে লিখিছিল? এই কিতাপখন লিখিছিল তোমাৰ চাৰ্লছ ডাৰউইনে। কোনে লিখিছিল? চাৰ্লছ ডাৰউইনে লিখিছিল। নেক্সট কুৱেশ্যন, দ্য টাৰ্ম ছাৰ্ভাইভেল অফ দ্য ফিটেষ্ট ৱাজ কইন বাই, ছাৰ্ভাইভেল অফ দ্য ফিটেষ্ট শব্দযুগল কোনে প্ৰস্তুত কৰিছিল? ডাৰউইন, স্পেন্সাৰ, ৱেলেক, লেমাৰ্ক। কাৰেক্ট এনচাৰটো হৈছে স্পেন্সাৰ, ঠিক আছে? অপশ্যন বি ইজ ৰাইট এনচাৰ। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোইং ইজ এ ভেষ্টিজিয়েল অৰিজিন ইন হিউমেন, তলৰ কোনটো মানৱ দেহৰ এটা অবিকাশিত অংগ? ঠিক আছে, ইয়াৰ ভিতৰত কোনটো হ'ব মানৱ দেহৰ অবিকাশিত অংগ? এপেণ্ডিক্স, কিডনী, লিভাৰ, লাংছ। চ' ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে এপেণ্ডিক্স। এপেণ্ডিক্স হৈছে অবিকশিত অংগ। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোইং ছাপৰ্টছ দ্য থিয়ৰী অফ অৰ্গেনিক ইভলিউশ্যন, অ'কে? তলৰ কোনটো জৈৱিক উত্তৰণৰ তত্ত্বক সমৰ্থন কৰে? ফজিলছ, এনাটমি, এম্ব্ৰয়লজি, অল অফ দিছ। কোনটো হ'ব ইয়াৰ কাৰেক্ট এনচাৰ? তলৰ কোনটো জৈৱিক উত্তৰণৰ তত্ত্বক সমৰ্থন কৰে? কাৰেক্ট এনচাৰটো হৈছে অল অফ দিছ, গোটেইকেইটা শুদ্ধ উত্তৰ। ফজিলছ, এনাটমি, এম্ব্ৰয়লজি, গোটেইকেইটা শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যন, ইণ্ডাষ্ট্ৰিয়েল মেলানিজিম ইজ এন এক্সাম্পল, ইণ্ডাষ্ট্ৰিয়েল মেলানিজিম এটা উদাহৰণ কিহৰ? নেচাৰেল চিলেকশ্যনছ, আৰ্টিফিচিয়েল চিলেকশ্যনছ, মুটেশ্যনছ, স্পেচিছন। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, নেচাৰেল চিলেকশ্যন। গতিকে ইণ্ডাষ্ট্ৰিয়েল মেলানিজিম হৈছে এটা নেচাৰেল চিলেকশ্যন। নেক্সট কুৱেশ্যন, হুইচ চাইণ্টিষ্ট ইজ ন'ন ফৰ মুটেশ্যন থিয়ৰী, কোনটো বৈজ্ঞানিকে জনা যায় পৰিৱৰ্তন তত্ত্বৰ বাবে? কোনজন বৈজ্ঞানিক পৰিৱৰ্তন তত্ত্বৰ বাবে জনা যায়? ডাৰউইন, হাগডেভাইৰ্ছ, মেণ্ডেল, ৱেলেক। চ' এইকেইটা কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট হয়, কাৰণ এনেকুৱা ধৰণৰ কুৱেশ্যন তোমালোকে পাবা বায়'লজিৰ পৰা আহিছে চেপ্টাৰটো, গতিকে মন দিবা দেই। চ' কাৰেক্ট এনচাৰটো হৈছে অপশ্যন বি ইজ ৰাইট এনচাৰ, হাগডেভাইৰ্ছ, ঠিক আছে? নেক্সট কুৱেশ্যন, আৰ্চেপ্টেক্স হৈছে
কানেক্টিং লিংক বিটুইন অ'কে কাৰ মাজত সংযোগকাৰী ইয়াৰ ভিতৰত শুদ্ধ কোনটো হ'ব কুৱেশ্যনটো ভালকৈ চোৱা আৰ্কিপটাৰিক্স ইজ এ কানেক্টিং লিংক বিটুইন ৰেপটাইলছ এণ্ড বাৰ্ডছ ঠিক আছে মনত ৰাখিবা নেক্সট কুৱেশ্যন হুইচ এৰা ইজ ন'ন এজ দ্য এজ অফ ৰেপটাইলছ কোনটো যুগক ৰেপটাইলছ বা সৰ্পৰ যুগ বুলি কোৱা হয় কাৰেক্ট এনচাৰটো হৈছে মেছ'জয়িক ঠিক আছে মেছ'জয়িক এইটো যুগক সৰ্পৰ যুগ বুলি কোৱা হয় নেক্সট কুৱেশ্যন দ্য চিমিলাৰলি ইন ব'ন ষ্ট্ৰাকচাৰ অফ ফৰলাইমছ ইন ডিফাৰেণ্ট এনিমেল ইণ্ডিকেটছ বিভিন্ন প্ৰাণীৰ আগভাগত অস্থিৰ গঠন সাদৃশ্য দেখুৱায় কিহৰ ইয়াৰ ভিতৰত কাৰেক্ট এনচাৰ কোনটো হ'ব অপশ্যন চি ইজ দ্য ৰাইট এনচাৰ হোমোলিজিয়াছ অৰ্গেন ঠিক আছে নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোইং ইজ এন এক্সাম্পল অফ এডেপ্টিভ ৰেডিয়েশ্যন তলৰ কোনটো ৰূপান্তৰিত বিকিৰণ আমাক সুধিছে গতিকে ইয়াৰে এডেপ্টিভ ৰেডিয়েশ্যন বুলি ক'লে আমি মনত ৰাখিব লাগিব অষ্ট্ৰেলিয়ান মাৰ্চুপিয়েলছ হৈছে এডেপ্টিভ ৰেডিয়েশ্যন ঠিক আছে নেক্সট কুৱেশ্যন এনালজিয়াছ অৰ্গেন হেভ সমৰূপ অংগবোৰ থাকে সমৰূপ অংগবোৰত কি থাকে সমৰূপ অংগবোৰত থাকে ছেম ফাংচন বা ডিফাৰেঞ্চ অৰিজিন ঠিক আছে মনত ৰাখিবা নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোইং ইজ নট এ ভেষ্টিজিয়েল অৰ্গেন ইন হিউমেন মানৱ দেহৰ তলৰ কোনটো অবিকাশিত অংগ গতিকে আমাৰ মানৱ দেহৰ ইয়াৰ ভিতৰত হাৰ্ট হৈছে অবিকাশিত অংগ নেক্সট কুৱেশ্যন দ্য ফাৰ্ষ্ট চেলুলাৰ ফৰ্ম অফ লাইফ এপেয়াৰ্ড এবাউট জীৱনৰ প্ৰথম কোষীয় ৰূপ প্ৰায় কিমান বছৰ আগতে দেখা গৈছিল 3.5 বিলিয়ন ইয়াৰ এগো ঠিক আছে মনত ৰাখিবা নেক্সট কুৱেশ্যন হুইচ থিয়ৰী এক্সপ্লেইনছ অৰিজিন অফ লাইফ ফ্ৰম নন লিভিং মেটাৰ জীৱন উৎপত্তি অজীৱ বস্তুৰ পৰা হোৱাটো কোনটো তত্ত্বই বৰ্ণনা কৰে চ' তত্ত্বটোৰ নামটো আমি জানিব লাগিব ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে অপশ্যন চি এভিঅ'জেনেচিছ ঠিক আছে এভিঅ'জেনেচিছ মনত ৰাখিবা এভিঅ'জেনেচিছ নেক্সট কুৱেশ্যন হু ডিছপ্ৰুভড স্পণ্টেনিয়াছ জেনেৰেশ্যনছ থিয়ৰী এক্সপ্লেনেশ্যন স্বয়ংস্ফূৰ্ত সৃষ্টি তত্ত্বটো পৰীক্ষাগাৰৰ মাধ্যমে কোনে অস্বীকাৰ কৰিছিল অপশ্যনকেইটা চাই কিনে শুদ্ধটো দিবলৈ ট্ৰাই কৰিবা কোনে অস্বীকাৰ কৰিছিল পেষ্টৰে অস্বীকাৰ কৰিছিল অপশ্যন এ ইজ ৰাইট এনচাৰ ঠিক আছে নেক্সট কুৱেশ্যন হোৱাট ৱাজ ইউজ ইন দ্য মিলাৰ ইউৰে এক্সপেৰিমেণ্ট মিলাৰ ইউৰে পৰীক্ষাত কি ব্যৱহাৰ কৰা হৈছিল অক্সিজেন নাইট্ৰজেন কাৰ্বন ডাই অক্সাইড লাইট মিথেন এমনিয়া হাইড্ৰজেন ৱাটাৰ ভেপৰ কাৰ্বন ডাই অক্সাইড অক্সিজেন ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে অপশ্যন বি ঠিক আছে যিটো আমাৰ মিলাৰ ইউৰিয়া এক্সপেৰিমেণ্ট কৰা হৈছিল তাতে কি কি ব্যৱহাৰ কৰা হৈছিল মিথেন এমনিয়া হাইড্ৰজেন ৱাটাৰ ভেপৰ ঠিক আছে এইখিনি ব্যৱহাৰ কৰা হৈছিল নেক্সট কুৱেশ্যন একৰ্ডিং টু ডাৰউইন ইভলিউশ্যন ইজ ডাৰউইনৰ মতে উত্তৰণ হৈছে কি ডাৰউইনৰ মতে ইভলিউশ্যন হৈছে এক প্ৰকাৰ কণ্টিনিউৱাছ এণ্ড গ্ৰেজুৱেল ঠিক আছে মনত ৰাখিবা নেক্সট কুৱেশ্যন দ্য আইডিয়েল অফ ইউজ এণ্ড ডিছইউজ অফ অৰ্গেন ৱাজ প্ৰপ'জ বাই অংগৰ ব্যৱহাৰ আৰু অপব্যৱহাৰৰ ধাৰণাটো কোনে দিছিল এই ধাৰণাটো লামাৰ্কে দিছিল লামাৰ্কে কি দিছিল অংগৰ ব্যৱহাৰ আৰু অপব্যৱহাৰৰ ধাৰণা লামাৰ্কে দিছিল নেক্সট কুৱেশ্যন হুইচ ইজ এ কানেক্টিং লিংক বিটুইন এনেলিডিয়া এণ্ড মলস্কাৰ এনেলিডিয়া এণ্ড মলস্কাৰ মাজত সংযোগকাৰী প্ৰাণীটো কোনটো ইয়াৰ শুদ্ধটো হৈছে নেপলিনা ঠিক আছে নেপাইলিনা মনত ৰাখিবা অপশ্যন এ ইজ ৰাইট এনচাৰ নেক্সট কুৱেশ্যন হুইচ চাইণ্টিষ্ট প্ৰপ'জ দ্য অপেৰিন হেলডেন থিয়ৰী অপেৰিন হেলডেন তত্ত্ব কোনে প্ৰস্তাৱ কৰিছিল এই তত্ত্বটো প্ৰস্তাৱ কৰিছিল তোমাৰ অপেৰিয়ান এণ্ড হেলডেনে ঠিক আছে চ' অপশ্যন চি ইজ ৰাইট এনচাৰ মনত ৰাখিবা নেক্সট কুৱেশ্যন দ্য ফাৰ্ষ্ট লাইফ ৱাজ প্ৰবাবলি প্ৰথম জীৱ হয়তো আছিল কি আছিল ইয়াৰ আন ইউনিচেলুলাৰ হেটেৰ'ট্ৰফ ঠিক আছে অপশ্যন চি ইজ ৰাইট এনচাৰ চ' আমাৰ BSc নাৰ্ছিঙৰ এইটো 18 নম্বৰ ক্লাছ আমি আজি যিহেতু আজি ফ্ৰাইডে আজি আৰু কেইটামান ক্লাছ আনিম বহুত ইম্পৰ্টেণ্ট মিক্স কুৱেশ্যন আনিম তোমালোকক যদি PDF লাগে চ' আজিৰ দিনটোৰ ভিতৰতে PDF কেইটা ল'ব পাৰিবা এই নাম্বাৰটোত পে'মেণ্ট কৰি PDF কেইটা লৈ লোৱা ভালকৈ চোৱা তোমালোকৰ বহুত লাভ হ'ব আমাৰ নাম্বাৰটো হৈছে 8638686390 মাত্ৰ 149 ৰুপিজ পে'মেণ্ট কৰি PDF কেইটা লৈ ল'বা ঘৰত যদি কোনোবা চিনিয়ৰ আছে তোমালোকে তেওঁলোকক ক'বা যে এই নাম্বাৰটো আমাৰ গুগল পে' ফোনপে' নাম্বাৰ ইয়াতে পে'মেণ্ট কৰিলে PDF কেইটা লাভ কৰিবা ঠিক আছে এটা পে'মেণ্ট কৰি তোমালোকে স্ক্ৰীনশ্বট দিব লাগিব বহুতে বুজি নাপায় মোক আকৌ হোৱাটছআপত সোধে বা কল কৰি সোধে ছাৰ পে'মেণ্ট ক'ত কৰিম নাম্বাৰটো অলৰেডি দিয়াই আছে এইটো নাম্বাৰতে পে'মেণ্ট কৰি হোৱাটছআপত স্ক্ৰীনশ্বট দি দিবা ঠিক আছে অ'কে চ' নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ইভলিউশ্যন ডিউ টু ছাডেন লাৰ্জ মুটেশ্যনছ ইজ কল অকস্মাত ডাঙৰ পৰিৱৰ্তনৰ বাবে হোৱা উত্তৰণক কি বুলি কোৱা হয় যদি অকস্মাত ডাঙৰ পৰিৱৰ্তন হয় সেই উত্তৰণক কি বুলি কোৱা হয় চেলটেশ্যন বুলি কোৱা হয় ঠিক আছে কি বুলি কোৱা হয় চেলটেশ্যন বুলি কোৱা হয় নেক্সট কুৱেশ্যন ফজিলছ অফ
archetypes shows characteristics of কি হ'ব পাৰে কাৰেক্ট এনসাৰ হৈছে both reptiles and bird ঠিক আছে নেক্সট কোৱেশ্চন Paleontology is the study of Paleontology বুলিলে কি বুজায় Paleontology মানে হৈছে যদি আমি ফসিলছ বা জীৱাশ্মৰ বিষয়ে অধ্যয়ন কৰোঁ তাক Paleontology বুলি কোৱা হয় মনত ৰাখিবা নেক্সট কোৱেশ্চন which of the following evidence support organic evolution তলৰ কোনটো প্ৰমাণ জৈৱিক উত্তৰণক সমৰ্থন কৰে গতিকে ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো কোনটো হ'ব জীৱাশ্ম নহয় গোটেইকেইটাই শুদ্ধ ঠিক আছে কি আছে সমগোত্ৰীয় অংগ homologous organ fossils embryology ইয়াৰ গোটেইকেইটাই শুদ্ধ গতিকে অপচন ডি ইজ দ্য ৰাইট আনসাৰ নেক্সট কোৱেশ্চন Darwin's Frenches are an example of Darwinৰ যিটো ফ্ৰেঞ্চ তত্ত্ব সেইটো কিহৰ এটা উদাহৰণ সেইটো হৈছে আমাৰ ৰূপান্তৰিত বিকিৰণ বা এডাপ্টিভ ৰেডিয়েশ্যনৰ এটা উদাহৰণ মনত ৰাখিবা নেক্সট কোৱেশ্চন which organ is homologous to the human hand মানৱ হাতৰ সৈতে সমগোত্ৰীয় অংগ কোনটো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন এ wing of bat বাদুলিৰ পাখি নেক্সট কোৱেশ্চন which one shows convergent evolution তলৰ কোনটো মিলনশীল উত্তৰণৰ দেখুৱায় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন বি flippers of penguin and dolphin penguin আৰু dolphinৰ flipper ইয়াক দেখুৱায় নেক্সট কোৱেশ্চন the branch of biology dealing with fossils biology জীৱাশ্ম অধ্যয়নৰ সৈতে জড়িত জীৱ বিজ্ঞানৰ শাখাটোক কি বুলি কোৱা হয় বহুত ইম্পৰ্টেণ্ট কোৱেশ্চন ইকোলজি পেলেণ্টলজি এম্ব্ৰয়লজি টেক্সনমি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে জীৱাশ্ম বিজ্ঞান বা পেলেণ্টলজি বুলি কোৱা হয় মনত ৰাখিবা জীৱাশ্ম অধ্যয়নৰ সৈতে জড়িত জীৱ বিজ্ঞানৰ শাখাটোক পেলেণ্টলজি বুলি কোৱা হয় নেক্সট কোৱেশ্চন which is the correct sequence of evolution of man মানৱ উত্তৰণৰ সঠিক শৃংখলাটো কি মানুহৰ বিকাশৰ সঠিক শৃংখলাটো তোমাক কৰিছে মানুহ ক'ৰ পৰা আৰম্ভণি হৈছে আমি যে মানুহ হলো মানুহ ক'ৰ পৰা হৈছে অপচন কেইটা চাই কোৱাচোন ইয়াৰ কাৰেক্ট আনসাৰটো হৈছে অপচন বিত কি আছে মানুহৰ বিকাশ হৈছে অষ্ট্ৰেলিওপেথিয়াছ হোমো হেবিলিছ হোমো ইৰেক্টাছ হোমো সেপিয়েন্স মনত ৰাখিবা হোমো সেপিয়েন্স হোমো ইৰেক্টাছ হোমো হেবিলিছ অষ্ট্ৰেলিওপেথিয়াছ মনত ৰাখিবা নেক্সট কোৱেশ্চন which of the following is considered the most modern man তলৰ কোনটো অধিক আধুনিক মানুহ বুলি বিবেচিত হয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে হোমো সেপিয়েন্স যিবিলাক মানুহ সেইবিলাক মানুহ অধিক আধুনিক মানুহ বুলি জনা যায় গতিকে মনত ৰাখিবা হোমো সেপিয়েন্স নহয় দে হোমো সেপিয়েন্স ওকে সো কেনেকুৱা লাগিছে ক্লাছ কৰি ভাল লাগিছে নে বিশ্বাসী বন্ধুৰ ভইচত ক্লাছ কৰি তোমালোকৰ ভাল লাগে নে বেয়া লাগে তোমালোকৰ কাৰণে বহুত কষ্ট কৰিছোঁ মই দিনত 3টা 4টা ক্লাছ কৰিছোঁ বাকি এক্সামৰ ক্লাছ মই একেদিন অনাই নাই ঠিক আছে ডিএলএডৰ ক্লাছ কৰিছিলোঁ অনা নাই পেৰামেডিকেলৰ ক্লাছ অনা নাই যেহেতু তোমালোকৰ পৰীক্ষা আগত আছে তোমালোকৰ কাৰণে ক্লাছ কৰিছোঁ যদি দিনত 4টা 5টা ক্লাছ কৰা ধেমালি নহয় তোমালোকৰ কাৰণে কষ্ট কৰিছোঁ তোমালোকে যদি সঁচাকৈ বিশ্বাসী বন্ধু বা আমাৰ কষ্টখিনি দেখা পাইছা বেলেগ একো কৰিব নালাগে চেনেলটো সাবস্ক্ৰাইব কৰিবা লগ বন্ধুক শ্বেয়াৰ কৰি দিবা আগন্তুক এক্সামত আমি সদায় এইবাৰৰ দৰে আগৰবাৰৰ দৰে আমিও আৰু ক্লাছবোৰ আমাৰ চেনেলৰ জৰিয়তে আহি থাকিব বিভিন্ন ধৰণৰ আপডেটসমূহ পাবা যদি আগন্তুক দিনত তোমালোকৰ আমাৰ ক্লাছবোৰ কৰিব বিচাৰা বা ভিডিঅ'বোৰ চাব বিচাৰা তেনেহ'লে চেনেলটো সাবস্ক্ৰাইব কৰি থৈ দিবা ঠিক আছে আৰু লাইক কৰিবা যদি ভাল পোৱা বেয়া পালে লাইক কৰিব নালাগে বেয়া পালে গালি দিবা ঠিক আছে বেয়া পালে গালি দিবা কমেণ্টত কোনো কথা নাই নেক্সট কোৱেশ্চন what was absent in earth primitive atmosphere প্ৰাচীন পৃথিৱীৰ বায়ুমণ্ডলত কোনটো অনুপস্থিত আছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অক্সিজেন অনুপস্থিত আছিল ইউৰি এণ্ড মিলাৰ এক্সপেৰিমেণ্ট প্ৰুভ ডেট ইউৰি আৰু মিলাৰৰ পৰীক্ষাই কি প্ৰমাণ কৰিছিল ইউৰি আৰু মিলাৰৰ পৰীক্ষাই প্ৰমাণ কৰিছিল যে অজৈৱিকভাৱে জৈৱ যৌগৰ সংশ্লেষণ এবয়টিক সিনথেসিস অফ অৰ্গেনিক কম্পাউণ্ড মনত ৰাখিবা নেক্সট কোৱেশ্চন which organ in whales is facial structure হুইলৰ কোনটো অংগ এটা অবিকাশিত অংগ ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন সি হিন লাইমছ ঠিক আছে মনত ৰাখিবা নেক্সট কোৱেশ্চন দ্য আইডিয়া অফ নেচাৰেল সিলেকশ্যন ৱাজ ফাৰ্ষ্ট পাব্লিছ ইন প্ৰাকৃতিক বাছনি তত্ত্ব প্ৰথম প্ৰকাশ পাইছিল কেতিয়া অৰিজিন অফ স্পেচিছ চিষ্টেম অফ নেচাৰ প্ৰিন্সিপল অফ জিঅ'লজি নেচাৰেল হিষ্টৰী ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন এ অৰিজিন অফ স্পেচিছ নেক্সট কোৱেশ্চন fossils found in deepest layer of earth are পৃথিৱীৰ আটাইতকৈ গভীৰ স্তৰত পোৱা জীৱাশ্মসমূহ কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে প্ৰিমিটিভ মনত ৰাখিবা নেক্সট কোৱেশ্চন which of the following pairs is not correctly matched তলৰ কোনটো জোৰ সঠিকভাৱে মিল নাই আমাক সুধিছে গতিকে ইয়াৰ লেমাৰ্কৰ লগত থিওৰি অফ একুৱেট কেৰেক্টাৰ আছে ডাৰউইনৰ লগত থিওৰি অফ নেচাৰেল সিলেকশ্যন আছে ডেভেৰেছৰ লগত থিওৰি অফ মুটেশ্যন আছে গতিকে ইয়াৰ ভিতৰত কোনটো মিল নাই আমাক সুধিছে গতিকে অপচন ডি2 মিল নাই অপচন ডি2 কি আৰু মিল নাই অপেৰিনৰ লগত থিওৰি অফ কেষ্ট্ৰফেচিন আছে গতিকে এইটো ভুল আছে নেক্সট কোৱেশ্চন which scientist disprove
স্পন্টেনিয়াছ জেনেৰেশ্যন অফ লাইফ জীৱৰ স্বতঃস্ফূৰ্ত সৃষ্টি মতবাদক খণ্ডন কৰা বিজ্ঞানী কোন আছিল ইয়াৰ শুদ্ধটো হৈছে পেষ্টাৰ আছিল নেক্সট কুৱেশ্যন এনালজিয়াছ অৰ্গেন হেভ সদৃশ বা অংগৰ কি থাকে এনালজিয়াছ অৰ্গেন হেভ কি থাকে কাৰেক্ট এনচাৰটো হৈছে ডিফাৰেন্স অৰিজিন বাট চিমিলাৰ ফাংচন বেলেগ উৎস কিন্তু সদৃশ কাম থাকে নেক্সট কুৱেশ্যন ইভলিউচনাৰী ৰিলেশ্যনশ্বিপ ইজ বেষ্ট শ্বন উত্তৰণীয় সম্পৰ্ক আটাইতকৈ ভালদৰে দেখুৱায় কিহে দেখুৱায় কাৰেক্ট এনচাৰটো হৈছে মলিকুলাৰ এভিডেন্স আণৱিক প্ৰমাণে দেখুৱায় ঠিক আছে নেক্সট কুৱেশ্যন ইণ্ডাষ্ট্ৰিয়েল মেলেনিজিম অবজাৰ্ভ ইন মান ছাপোৰ্ট ইণ্ডাষ্ট্ৰিয়েল মেলেনিজিম সমৰ্থন কৰে কিহে সমৰ্থন কৰে মেলেনিজিম অবজাৰ্ভ ইন মথ ছাপোৰ্টছ কাৰেক্ট এনচাৰ হৈছে অফ থিয়ৰী অফ নেচাৰেল চিলেকশ্যন মনত ৰাখিবা প্ৰাকৃতিক বাছনি তত্ত্ব নেক্সট কুৱেশ্যন হুইচ পেয়াৰ শ্ব' হিমোগ্ল'বিন homologous অৰ্গেন তলৰ কোনটো জোৰা সমগোত্ৰীয় অংগ দেখুৱায় ইয়াৰ শুদ্ধটো হৈছে অপশ্যন বি ইজ ৰাইট আনচাৰ লেগছ অফ ফৰ্ক এণ্ড হিউমেন আৰ্ম গতিকে ভেকুলীৰ যি দুখন ভৰি আৰু মানুহৰ ভৰি সমগোত্ৰীয় অংগ দেখুৱায় ঠিক আছে নেক্সট কুৱেশ্যন হুইচ এভিডেন্স ডাজ নট ছাপোৰ্ট অৰ্গেনিক ইভলিউশ্যন তলৰ কোনটো প্ৰমাণ জৈৱিক উত্তৰণক সমৰ্থন নকৰে ইয়াৰ শুদ্ধটো হৈছে ইউজ এণ্ড ডিছইউজ ব্যৱহাৰ আৰু অপব্যৱহাৰ নেক্সট কুৱেশ্যন আৰ্কিঅপ্টেৰিছ হৈছে এক সংযোগী কৰি ইয়াৰ শুদ্ধটো হৈছে অপশ্যন বি বাৰ্ডছ এণ্ড ৰেপটাইল নেক্সট কুৱেশ্যন এতিয়া আমি বায়'লজি চেপ্টাৰ 8 চাম গতিকে বায়'লজিৰ যিটো চেপ্টাৰ 7 আমি চালোঁ ইভলিউশ্যনৰ ওপৰত বায়'লজি চেপ্টাৰ 8টো আছে হিউমেন হেল্থ এণ্ড ডিজিজৰ ওপৰত মানৱ স্বাস্থ্য আৰু ৰোগৰ ওপৰত গতিকে মানৱ স্বাস্থ্য আৰু ৰোগৰ ওপৰত প্ৰায় কুৱেশ্যন সুধিব তোমালোকৰ নাৰ্ছিঙৰ কুৱেশ্যন যিহেতু BSc নাৰ্ছিং তোমালোকে দিবলৈ ওলাইছা পৰীক্ষা GNMত আৰু ANMতো তোমালোকক সুধিব গতিকে BSc নাৰ্ছিঙৰ যিটো এণ্ট্ৰেঞ্চ বা প্ৰৱেশ পৰীক্ষা তাতে এনেকুৱা ধৰণৰ কুৱেশ্যন তোমালোক পৰিব চ' আশা কৰোঁ তোমালোকে ক্লাছটো কৰি ভাল পাইছা আমনি লাগিছে নেকি ক্লাছটো অকণমান দীঘলীয়া হ'ব আমনি লাগিলে ক'বা ঠিক আছে চ' প্ৰথম কুৱেশ্যনটো তোমালোকৰ স্ক্ৰীনত আছে হুইচ অফ দ্য ফলোইং ইজ এ বেক্টেৰিয়েল ডিজিজ তলত দিয়া কোনটো ৰোগ বেক্টেৰিয়াৰ দ্বাৰা সৃষ্টি হয় আমাক সুধিছে মেলেৰিয়া টাইফয়েড ইনফ্লুৱেঞ্জা এইডছ ইয়াৰ ভিতৰত বেক্টেৰিয়াৰ দ্বাৰা সৃষ্টি ৰোগটো কোনটো নিশ্চয় কাৰেক্ট এনচাৰ হৈছে অপশ্যন বি টাইফয়েড ঠিক আছে টাইফয়েড আমাৰ বেক্টেৰিয়াৰ দ্বাৰা হয় গতিকে অপশ্যন বি হৈছে ৰাইট আনচাৰ নেক্সট কুৱেশ্যন হুইচ ভেক্টৰ ট্ৰান্সমিট দ্য মেলেৰিয়া পেৰাচাইট মেলেৰিয়া পৰজীৱী কোনটো বাহকেৰে প্ৰচাৰ হয় ফিমেল কলেক্স মস্কিটো মেল এনফেলছ মস্কিটো ফিমেল এনফেলছ মস্কিটো হাউচফ্লাই গতিকে মেলেৰিয়া পৰজীৱী কোনটো বাহকেৰে প্ৰচাৰ হয় ফিমেলছ এনফেলছ মস্কিটো মহিলা এনফেলিছ মহ ঠিক আছে মাইকী এনফেলিছ মহ নেক্সট কুৱেশ্যন হুইচ চেলছ আৰ এটেক বাই HIV ইন হিউমেন বডি HIVয়ে মানুহৰ শৰীৰৰ কোনটো কোষত আক্ৰমণ কৰে ইয়াৰ শুদ্ধটো হৈছে হেল্পাৰ টি চেলছ মনত ৰাখিবা অপশ্যন চি ইজ ৰাইট আনচাৰ নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোইং ইজ নট এন অট'নমিক ডিজিজ তলত দিয়া কোনটো স্ব প্ৰতিৰক্ষা ৰোগ গতিকে অট'নমিক ডিজিজ বুলি কৈছে ইয়াৰ শুদ্ধটো হৈছে এইডছ হৈছে স্ব প্ৰতিৰক্ষা ৰোগ নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোইং ইজ এ প্ৰটজোৱা ডিজিজ তলৰ কোনটো ৰোগ প্ৰটজোৱাৰ দ্বাৰা সৃষ্ট হয় টাইফয়েড মেলেৰিয়া টিউবাৰকুলোচিছ ৰিংৱৰ্ম কাৰেক্ট এনচাৰটো কি হ'ব পাৰে প্ৰটজোৱাৰ দ্বাৰা কোনটো ৰোগ সৃষ্টি হয় কাৰেক্ট এনচাৰটো হৈছে মেলেৰিয়া ঠিক আছে নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোইং ডিজিজ ইজ স্প্ৰেড থ্ৰু কণ্টেমিনেণ্ট ৱাটাৰ তলৰ কোনটো ৰোগ দূষিত পানীৰ দ্বাৰা প্ৰসাৰিত হয় আমি যদি বেয়া পানী খাওঁ তেতিয়াহ'লে এটা ৰোগ হ'ব কোনটো টাইফয়েড মনত ৰাখিবা টাইফয়েড বেয়া পানীৰ দ্বাৰা হয় নেক্সট কুৱেশ্যন হোৱাট ইজ কজেটিভ অৰ্গেনিজম অফ ৰিংৱৰ্ম ৰোগটো কোনটো পৰজীৱীৰ দ্বাৰা হয় ৰিংৱৰ্ম যিটো ৰোগ কোনটো পৰজীৱীৰ দ্বাৰা হয় ভাইৰাছ বেক্টেৰিয়া প্ৰটজোৱা ফাংগাছ কাৰেক্ট এনচাৰ হৈছে ফাংগাছ নেক্সট কুৱেশ্যন হুইচ টাইপ অফ ইমিউনিটি ইজ প্ৰভাইড বাই ভেকচিনেশ্যন টীকাকৰণে কোনো ধৰণৰ প্ৰতিৰক্ষা প্ৰদান কৰে টীকাকৰণে প্ৰদান কৰে তোমাৰ আৰ্টিফিচিয়েল এক্টিভ কৃত্ৰিম এক্টিভ প্ৰদান কৰে নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোইং ইজ এ ভাইৰেল ডিজিজ তলৰ কোনটো ভাইৰাছৰ দ্বাৰা সৃষ্ট ৰোগ শুদ্ধটো হৈছে কমন কল্ড ভাইৰাছৰ দ্বাৰা হয় ঠিক আছে নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ফুল ফৰ্ম অফ এইডছৰ সম্পূৰ্ণ নামটো তোমালোক সুধিব মনত ৰাখিবা এইডছৰ সম্পূৰ্ণ নামটো কি হ'ব পাৰে ইয়াৰ ভিতৰত অপশ্যনৰ ভিতৰত চাই লোৱা কাৰেক্ট এনচাৰটো হৈছে কি হ'ব পাৰে একুৰেট ইমিউনো ডেফিচিয়েঞ্চি চিণ্ড্ৰম গতিকে অপশ্যন এ হৈছে ৰাইট এনচাৰ মনত ৰাখিবা একুৰেট ইমিউনো ডেফিচিয়েঞ্চি চিণ্ড্ৰম যাৰ এইডছৰ ফুল ফৰ্মটো বহুতে নাজানে মনত ৰাখিবা দেই চাই লোৱা একুৰেট ইমিউনো ডেফিচিয়েঞ্চি চিণ্ড্ৰম নেক্সট কুৱেশ্যন হুইচ ডিজিজ ইজ কজ বাই প্লাজমডিয়াম কোনটো ৰোগ সৃষ্টি কৰে প্লাজমডিয়ামে সৃষ্টি কৰে তোমাৰ মেলেৰিয়া ৰোগ সৃষ্টি কৰে কি ৰোগ সৃষ্টি কৰে মেলেৰিয়া ৰোগ সৃষ্টি কৰে নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোইং ইজ নট এ ভাইৰেল ডিজিজ তলৰ কোনটো ভাইৰাছজনিত ৰোগ নহয় আমাক সুধিছে গতিকে ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে কলেৰা
Next question. Which vaccine is given to protect against tuberculosis? Tuberculosis বা TB ৰোগৰ পৰা ৰক্ষা কৰিবলৈ কোনটো টিকা প্ৰদান কৰা হয়? BCG ভেকচিন দিয়া হয়। Next question. Which disease is characterized by uncontrolled growth of cell? কোষৰ নিয়ন্ত্ৰণহীন বৃদ্ধিৰ দ্বাৰা কোনটো ৰোগ চিহ্নিত কৰিব পাৰি? শুদ্ধটো হৈছে কেঞ্চাৰ। ঠিক আছে, অপশ্যন বি ইজ ৰাইট আনসাৰ। Next question. Which of the following is a symptom of malaria? তো তলৰ কোনটো মেলেৰিয়াৰ লক্ষণ? মেলেৰিয়াৰ লক্ষণটো তোমালোকে গম পাইছে যে হাই ফিভাৰ উইথ চিলছ, ঠাণ্ডাৰ সৈতে তীব্ৰ জ্বৰ হ'ব, অতিপাত ঠাণ্ডা লাগিব আৰু অতিপাত জ্বৰ হ'ব, সেইটো হৈছে মেলেৰিয়াৰ লক্ষণ। ঠিক আছে, নেক্সট কুৱেশ্যন। হুইচ অফ দ্য ফলোইং চেলছ চিক্ৰেট হিষ্টামাইন ডিউৰিং এলাৰ্জি? এলাৰ্জিৰ সময়ত কোনটো কোষে হিষ্টামিন নিৰ্গত কৰে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে মাষ্ট চেল। কোনটো কোষে নিৰ্গত কৰে? মাষ্ট চেলে নিৰ্গত কৰে। ইমিউনোগ্লোবুলিনক কি বুলি জনা যায়? এণ্টিবডি বুলি জনা যায়। ঠিক আছে, ইমিউনোগ্লোবুলিনক কি বুলি জনা যায়? এণ্টিবডি বুলি জনা যায়। নেক্সট কুৱেশ্যন। হুইচ ডিজিজ ইজ কজ বাই হেলমিন্থ পেৰাচাইট? তলৰ কোনটো ৰোগ হেলমিন্থ পৰজীৱী দ্বাৰা সৃষ্ট? এছকাৰিচিছ। ঠিক আছে, অপশ্যন এ ইজ ৰাইট আনসাৰ। নেক্সট কুৱেশ্যন। হুইচ অফ দ্য ফলোইং ইজ এ ফিজিকেল বেৰিড অফ ইননেট ইমিউনিটি? স্বাভাৱিক প্ৰতিৰক্ষাৰ এটা দৈহিক বাধা কোনটো? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে স্কিন, ছাল। নেক্সট কুৱেশ্যন। নেম এ ফাংগেল ডিজিজ অফ হিউমেন? মানুহৰ এক ছালজনিত ৰোগৰ নাম কি? সেইটো হৈছে ৰিংৱৰ্ম। ৰিংৱৰ্ম হৈছে মানুহৰ ছালৰ ৰোগ। গতিকে কেতিয়াবা সুধিব পাৰে ৰিংৱৰ্ম কি? ৰিংৱৰ্ম হৈছে মানুহৰ ছালৰ ৰোগ। নেক্সট কুৱেশ্যন। হুইচ অফ দ্য ফলোইং ইজ এ ছেক্সুৱেলি ট্ৰান্সমিটেড ডিজিজ? তলৰ কোনটো ৰোগ যৌন সম্পৰ্কৰ দ্বাৰা প্ৰসাৰিত হয়? শুদ্ধ উত্তৰটো হৈছে এইডছ ৰোগ। তোমাৰ যদি ছেক্স কৰা উইদাউট কণ্ডম বা উইদাউট প্ৰটেকশ্যন, তেনেহ'লে তোমালোকৰ কি হ'ব পাৰে? এইডছ হ'ব পাৰে। নেক্সট কুৱেশ্যন। হুইচ ইজ এ ডায়েগনচিছ টেষ্ট ফৰ HIV ইনফেকশ্যন? HIV সংক্ৰমণৰ পৰীক্ষা কোনটো? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এলিজা। এলিজা পৰীক্ষাটো কিহৰ কাৰণে কৰা হয়? HIV আছেনে নাই তাৰ পৰীক্ষা কৰিবলৈ এলিজা পৰীক্ষাটো কৰা হয়। হুইচ অফ দ্য ফলোইং ইজ এ বেক্টেৰিয়েল ছেক্সুৱেলি ট্ৰান্সমিটেড ডিজিজ? তলৰ কোনটো যৌন ৰোগ বেক্টেৰিয়াৰ দ্বাৰা হোৱা দেখা যায়? গনেৰিয়া, হেপাটাইটিছ বি, এইডছ, ডেংগু। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গনেৰিয়া। গনেৰিয়াটো হৈছে এক প্ৰকাৰ ৰোগ যি বেক্টেৰিয়াৰ দ্বাৰা হয় আৰু এইটো যৌন ৰোগ বেক্টেৰিয়াৰ দ্বাৰা হয়। ঠিক আছে, অপশ্যন এ ইজ ৰাইট আনসাৰ। নেক্সট কুৱেশ্যন। ইমিউনি ডেভেলপ আফটাৰ ইনফেকশ্যন ইজ কল্ড? ৰোগৰ পিছত গঠিত প্ৰতিৰক্ষা কাক কোৱা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এক্টিভ ইমিউনিটি, সক্ৰিয় প্ৰতিৰক্ষা কোৱা হয়। ঠিক আছে, চ' অপশ্যন এ চি ইজ ৰাইট আনসাৰ। নেক্সট কুৱেশ্যন। হুইচ ডিজিজ ইজ কজ বাই ফিলাৰেল ৱৰ্ম? গতিকে ফাইলেৰেল ৱৰ্ম সৃষ্টি হোৱা কোনটো? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এলিফেণ্টিয়াছিছ। ঠিক আছে, নেক্সট কুৱেশ্যন। হুইচ চেল আৰ ইনভলভ ইন চেল মেডিয়েট ইমিউনিটি? কোনটো কোষসমূহ কোষ ভিত্তিক প্ৰতিৰক্ষাত জড়িত? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি টি চেলছ। মনত ৰাখিবা। নেক্সট কুৱেশ্যন। হুইচ অফ দ্য ফলোইং ইজ এ নট ইনফেকশ্যন ডিজিজ? তলৰ কোনটো ৰোগ সংক্ৰামক নহয়? কেঞ্চাৰ। নেক্সট কুৱেশ্যন। হুইচ ইমিউনো চেলছ প্ৰডিউচ এণ্টিবডি? তলৰ কোনটো কোষে এণ্টিবডি উৎপাদন কৰে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি চেলে। ঠিক আছে, নেক্সট কুৱেশ্যন। এইডছ এফেক্ট হুইচ ছিষ্টেম ইন দ্য হিউমেন বডি? এইডছে মানুহৰ শৰীৰৰ কোনটো প্ৰণালীক প্ৰভাৱিত কৰে? ইমিউনি ছিষ্টেমক প্ৰভাৱিত কৰে। ঠিক আছে, নেক্সট কুৱেশ্যন। BCG ভেকচিন ইজ এফেক্টিভ এগেইনষ্ট? BCG টিকা কিহত প্ৰভাৱশালী হয়? টিউবাৰকুলোচিছ বা টিবিত প্ৰভাৱশালী হয়। টিবি বা যক্ষ্মা ৰোগত প্ৰভাৱশালী হয়। নেক্সট কুৱেশ্যন। হুইচ অৰ্গেন ইজ এফেক্টেড ইন টিউবাৰকুলোচিছ? টিউবাৰকুলোচিছত কোনটো অংগ ক্ষতিগ্ৰস্ত হয়? লিভাৰ, লাঞ্চ, অ'কে, লাঞ্চ, ফেফু। নেক্সট কুৱেশ্যন। হুইচ অফ দ্য ফলোইং ইজ এ ৱাটাৰ বৰ্ন ডিজিজ? তলৰ কোনটো পানীৰ দ্বাৰা প্ৰসাৰিত ৰোগ? টাইফইড। মনত ৰাখিবা। পজিটিভ এগেইনষ্ট অফ নিউমনিয়া ইজ? নিউমনিয়াৰ কাৰক জীৱ কি? নিউমনিয়াৰ কাৰক জীৱ হৈছে বেক্টেৰিয়া। বেক্টেৰিয়াৰ দ্বাৰা নিউমনিয়া হয়। মনত ৰাখিবা, অপশ্যন চি ইজ ৰাইট আনসাৰ। নেক্সট কুৱেশ্যন। হুইচ অফ দ্য ফলোইং কজ ফেভাৰ উইথ চিলছ? কোনটো ৰোগে ঠাণ্ডাৰ সৈতে জ্বৰ সৃষ্টি কৰে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে মেলেৰিয়াই। দ্য ফাৰ্ষ্ট লাইন অফ ডিফেন্স ইন আৱাৰ বডি ইজ? আমাৰ শৰীৰৰ প্ৰথম প্ৰতিৰক্ষা স্তৰটোক কি বুলি কোৱা হয়? স্কিন বুলি কোৱা হয়। হুইচ ডিজিজ ইজ কজ বাই উইচিৰা বেনক্ৰফ্ট? উইচিৰা বেনক্ৰফ্ট ৰোগৰ নাম কি? এলিফেণ্টিয়াছিছ। ঠিক আছে, অপশ্যন বি ইজ ৰাইট আনসাৰ। হুইচ চেলছ হেল্প বি চেলছ টু প্ৰডিউচ এণ্টিবডি? কোনটো কোষে বি চেলক এণ্টিবডি উৎপাদন কৰিবলৈ সহায় কৰে? হেল্পাৰ টি চেলছ। মনত ৰাখিবা। নেক্সট কুৱেশ্যন। ইনফেকশ্যনছ অফ এছকেৰিয়া অকৰ্ছ ডিউ টু? এছকেৰিয়াৰ সংক্ৰমণ কেনেকৈ হয়? দূষিত খাদ্য খালে। কণ্টেমিনেটেড ফুড ৱাটাৰ। হুইচ টেষ্ট ইজ ইউজ টু ডিটেক্ট কেঞ্চাৰ? কেঞ্চাৰ চিনাক্ত কৰিবলৈ কোনটো পৰীক্ষা কৰা হয়? পেপ স্মিয়াৰ টেষ্ট। পেপ স্মিয়াৰ টেষ্ট। মনত ৰাখিবা, এইটো আহিব পাৰে দেই। পেপ স্মিয়াৰ টেষ্ট কৰা হয় কেঞ্চাৰ চিনাক্ত কৰিবলৈ, কেঞ্চাৰ আছে নাই। পেপ স্মিয়াৰ টেষ্ট।
নেক্সট কুৱেশ্যন, হুইচ আউট অফ ফলোইং ইজ এ ফাংগাল ইনফেকশ্যন, তলৰ কোনটো ছালজনিত সংক্ৰমণ, সেইটো হৈছে ৰিং ৱাৰ্ম। চ' এয়া আছিল আজি BSc নাৰ্ছিঙৰ 18 নম্বৰ ক্লাছ। কেনেকুৱা পাইছা ক্লাছটো কৰি? ভাগৰ লাগিছে নেকি? আমনি লাগিছে নেকি ক্লাছটো কৰি? কিছুমান নজনা কথা জানিব পাৰিছেনে? ঠিক আছে, তোমালোকে এই PDFটোৰ লগতে যদি BSc নাৰ্ছিঙৰ গোটেইকেইটা PDF ল'ব পৰা 149 rupees তোমালোকে পে'মেণ্ট কৰিব লাগিব। এই নাম্বাৰটোত পে'মেণ্ট কৰিবা। এইটো আমাৰ গুগল পে' নাম্বাৰ, ফোনপে' নাম্বাৰ আৰু এইটো আমাৰ হোৱাটছআপ নাম্বাৰ। ঠিক আছে, হোৱাটছআপত তোমালোকে কল নকৰিবা, মেছেজ নকৰিবা, পে'মেণ্ট কৰি মাত্ৰ স্ক্ৰীনশ্বটটো দিবা, PDF লগে লগে পাই যাবা। গতিকে 8638686390 এই নাম্বাৰটোত তোমালোকে পে'মেণ্ট কৰিবা গুগল পে' ফোনপে'ৰ জৰিয়তে, আৰু এইটো নম্বৰতে স্ক্ৰীনশ্বট দি দিবা হোৱাটছআপত, তোমালোকে PDF পাই যাবা। চ' আজিলৈ মানে অন্য এটি ভিডিঅ'ত আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে জয় হিন্দ, জয় অসম।